নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজিৰ আমাৰ অনুষ্ঠানৰ বিষয় হৈছে সাম্প্ৰতিক কালত অসমীয়া সাহিত্যৰ ধাৰা আৰু কিছু কথা। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ অতি জনপ্ৰিয়, অতি শ্ৰদ্ধাৰ, সকলোৰে পৰিচিত ডক্টৰ লক্ষ্মীনন্দন বৰাদেৱ ছাৰ। আপোনাক অনুষ্ঠানলৈ স্বাগতম জনালোঁ ছাৰ। সাহিত্যই জাতিৰ দাপোন, আজিৰ সাহিত্যই দাপোন হৈ থিয় দিব পাৰিছেনে বাৰু? দাপোন বুলিলে কিবা এটা কথা বুজাব পাৰে, মানে গোটেই জাতিটোক প্ৰতিনিধিত্ব কৰিব পাৰে, হা, জাতিটোৰ সমস্যাবিলাক অৱলোকন কৰিব পাৰে, হা, জাতিটোৰ যি যুগটোত কি চলি আছে সেইবিলাক বিষয়ে পাৰে। সেইকাৰণে যিকোনো সাহিত্যই জাতি দাপোন হ'ব পাৰে। যিকোনো সাহিত্যৰ মানে সাহিত্যৰ যিবিলাক আমাৰ ভাগ, ধৰি লওক গীতি সাহিত্য বা অন্য সাহিত্য, আপুনি সেই সকলো সাহিত্যৰ কথা কৈছেনে নে বেলেগ? মই আচলতে গোটেই সাহিত্য বুলিলে মই কেৱল গল্প বা উপন্যাসেই বুজোঁ, আৰু কবিতা বুলিলে গোটেইখিনি অনুভূতিৰ লগত কথা আছে। আৰু কবিতা লিখিবলৈ হ'লে কবিতাত এটা অনুভূতিৰ কথা নহয়, সেইটো নিজৰ কথা হ'ব পাৰে, অনুভৱ হ'ব পাৰে। কিন্তু মই যিটো সাহিত্যত যিটো গল্প উপন্যাসৰ সম্বন্ধে ক'ব পাৰোঁ, গল্প উপন্যাস সেইটোৱে কৈছে, আমাৰ যুগৰ প্ৰব্লেমবিলাকে যদি সমস্যাবিলাকে দিয়ে কোৱা যায়, যুগত কেনেকুৱা ধৰণৰ কথাবিলাক চলি আছে সেইটো যদি দেখে, আৰু কেনেকুৱাবিলাক সমস্যাটোতো হেৰি হ'ব পাৰে, দাপোন হ'ব পাৰে। এতিয়া কেতিয়াবা উপন্যাস এখনত আছে, কোনো উপন্যাস এখনত কোনো বাণী নাথাকিব পাৰে, মেছেজ নাথাকিব পাৰে, কিন্তু উপন্যাসখনে যদি বৰ্তমান আমাৰ দেশখন কেনেকৈ চলিছে, আমাৰ সামাজিক অৱস্থাটো যদি ভালকৈ দেখুৱায়, তেতিয়াও এইটো জাতি দাপোন হ'ব পাৰে। সেইটো মানে এটা যুগৰ প্ৰতিফলন হ'ব পাৰে। যুগ আমাৰ ইয়াত হৈছেনে, আমাৰ অসমীয়া সাহিত্যত সেই দাপোনৰ কাম কৰিব পাৰিছেনে? সেইটো আছে আছে। মই উপন্যাসৰ ক্ষেত্ৰতেই বোলক এই এই হেৰি বিৰিঞ্চি বৰুৱাৰ মানে বীণা বৰুৱাৰ জীৱনৰ বাটৰ পৰা আৰম্ভ কৰি একেবাৰে শেষৰ উপন্যাসলৈকে সেইখিনি আছে। উপন্যাস সাহিত্য আচলতে আমাৰ যথেষ্ট চহকী, কাৰণ আমি অসমত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যে অসমীয়া উপন্যাসক বহুত ওপৰলৈ তুলি গ'ল। এই যে ইন্দিৰা গোস্বামী মানে মামণি গোস্বামীয়ে কৰিলে, আৰু বহুত শক্তিশালী উপন্যাস যথেষ্ট আছে ছাৰ। সাহিত্যৰ ক্ষেত্ৰত আজিকালি নাৰী লেখিকা, নাৰী লেখক আৰু পুৰুষ লেখক, সাধাৰণতে স্বভাৱগতভাৱে নাৰী বেছি আৱেগিক আৰু পুৰুষ তেনিমান আৱেগিক নহয় সিমান পৰিমাণৰ। গতিকে এই সাহিত্যত এই বস্তুটোৰ প্ৰতিফলন ঘটেনে বাৰু? আপুনি নাৰী সাহিত্য আৰু পুৰুষৰ সাহিত্য বুলি ভালেমান কথা ক'বলগীয়া আছে। মই লক্ষ্ণৌত এখন লিখক শিবিৰলৈ গৈছিলোঁ, সেই লিখক শিবিৰত মানে মহাশ্বেতা দেৱী আছিলে। কোনোবা এজনে ক'লে যে ইট ইজ এ প্ৰব্লেম উইথ দি ৱমেন ৰাইটাৰ, তেওঁ কৈছে যে আপুনি ৱমেন বোলা শব্দটো উদ্ধাৰ কৰিব লাগিব সাহিত্য সাহিত্যত, পুৰুষে যিটো লিখে সিও সাহিত্য আৰু নাৰীসকলে যিটো লিখে সিও সাহিত্য, এতিয়া নাৰী আৰু নাৰী আৰু পুৰুষৰ সুকীয়া সাহিত্য হ'ব নোৱাৰে, আপোনালোকে উইথড্ৰ কৰিব লাগিব। কিন্তু এটা কথা মই গোটেই কথাটো মানি ল'ব নোখোজোঁ, কিয় পুৰুষে পুৰুষৰ সমস্যাটো খুব ভালকৈ বুজে আৰু নাৰীয়ে নাৰীৰ সমস্যাটো খুব ভালকৈ বুজে। সেইকাৰণে আমি নাৰীৰ যিবিলাক সমস্যা, এই সমস্যাবিলাক আমি অৱগত হওঁ আৰু নাৰীৰ মনস্তত্ব সম্বন্ধে আমি জানিব পাৰোঁ নাৰী লিখকৰ পৰা। সেইদৰে আমাৰ হেৰি পুৰুষসকলৰ কথাও একে কথা, কিন্তু কিছুমান মানুহৰ ধৰক অন্তৰ্দৃষ্টি যথেষ্ট বেছি, তাৰ প্ৰমাণস্বৰূপে এই ভৱেন শইকীয়াৰ গল্পবিলাক পঢ়িলে এনেকুৱা লাগে যে নাৰী সম্বন্ধে ইমান কথা তেওঁ জানে, মই আপোনাক সেই কথাটোৱে সুধিব কৈছিলোঁ, ইমানবিলাক কথা জানে। আনহাতেদি দস্তভস্কী পৃথিৱীৰ ভিতৰত এটা বিখ্যাত অতি অমৰ লিখক দস্তভস্কী, নহয় দস্তভস্কী সম্বন্ধে সুমৰ চেটমে কৈছে, দস্তভস্কীয়ে ইমান সুন্দৰ উপন্যাস লিখিছে, যুগজয়ী উপন্যাস লিখিছে, ইমান ভাল উপন্যাস লিখিছে, কিন্তু নাৰী সম্বন্ধে তেওঁৰ বিশেষ জ্ঞান নাই, নাৰী আচলতে কেনেকুৱা তেওঁ বিশেষ নাজানে বুলি কৈছে, এনে কৈছে। যেই নহওক, মই এইটো ক'ব খোজোঁ যে নাৰী পুৰুষতকৈ আৱেগিক এইটো কথা নহয় দেই,
অকমান দেখুৱাই গৈছে ন, ইন্দিৰা গান্ধীয়ে দেখুৱাই গৈছে কিমান কিমান মানে শক্তিশালী শাসন কৰ্তা আছিলে। আৰু আমাৰ মই উপন্যাসৰ ক্ষেত্ৰতে চাওক, মই উদাহৰণবিলাক কিন্তু মই উপন্যাসৰহে দিব পাৰিম বা গল্প দিব পাৰিম। আমাৰ দুগৰাকী লেখকৰ কথা কৈছোঁ, এই মহাশ্বেতা দেৱী, মহাশ্বেতা দেৱীৰ লেখা বুলি কওঁতে নাৰীয়ে লেখা যেন নালাগে একেবাৰে। সেইদৰে অসমত এগৰাকী বৰ শক্তিশালী উপন্যাসিকা উপন্যাস লেখা লোক আছে, যি হৈছে অৰূপা পতংগীয়া কলিতা। অৰূপা পতংগীয়া কলিতা, অৰূপা পতংগীয়া কলিতাৰ দেখিলেতো সেইটো আবেগ তাবেগ থাকে, কমপ্লিটলি কমপ্লিটলি ৰিয়েল বুজিলো, কোনো আবেগৰ কথা নাই, হা আবেগৰ কথা নাই। সেইফালৰ পৰা নাৰী আবেগিক মানে বুলি ক'ব নোৱাৰি, নাৰী আবেগিক বুলি ক'ব নোৱাৰি, মানে আবেগটো নিজস্ব এটা বস্তু হয়, নাৰী আৰু পুৰুষৰ লগত কোনো কথা নাই যেন লাগে মোৰ দি। তেতিয়া কোৱাহেঁতেন যদি নাৰী বেছি আবেগিক গ্ৰন্থেন, নাৰীবিলাকে নাৰীসকলে তেনেহ'লে পুৰুষতকৈ ভাল কবিতা লিখিলেহেঁতেন। কবিতা বুলিলে আচলতে আচল প্ৰকৃত অনুভূতিয়েই হ'ল কবিতা, যিমানেই ডাঙৰ বিষয় লওক তথাপি যদি কবিতাটোৰ যদি আচলতে ভুৱা মুদি যদি নহয় যিকোনো বস্তুৱেই কবিতা হ'ব পাৰে। হা এতিয়া আমি কবিতাবিলাক কেনে কৰোঁ, মই কবিতা মোৰ তালৈ বহুত আহে, মাহেকত 50টামান কবিতা আহে, তাৰপৰা 30টা কবিতা মই ইতিমধ্যে ৰিজেক্ট কৰিব খুজিছোঁ, তাহাঁতৰ ভুৱা অনুভূতিটো মোৰ ধৰা পৰে। হা কিন্তু প্ৰকৃত অনুভূতি যিটো কবিতা লেখে সেইটো হৈছে ৰিয়েলি আচলতে কবিতা হ'বই, তেওঁ কবিতাৰ কোনো কৌশল চৌশল নাজানিলেও হ'ব কবিতা। ছাৰ এই কথাটো অকণমান ভালকৈ ব্যাখ্যা কৰি দিয়কচোন, আপুনি ভুৱা অনুভূতি নহয়, আমি কবিতা কবিতা লেখিলে পঢ়িলে আমি ধৰিব পৰা হৈছোঁ, ধৰিব পৰা হৈছে এইটো ভুৱা অনুভূতি। মই এটা প্ৰথমতে চাওক, এই গুৱাহাটীত যেতিয়া আমাৰ গণেশগুৰি আৰু আমাৰ কোৰ্ট হেৰি গুৱাহাটী কোৰ্ট এই গোটেই সময়তে একেলগে যে ব্লাষ্ট হৈছিল অক্টোবৰত, সেই সময়ত বহুত কবিতা আমালৈ আহিছিল, বুজিছেনে, প্ৰত্যেকটো কবিতাই আমি প্ৰত্যাখ্যান কৰিছিলোঁ, ভুৱা অনুভূতি আছিল। তেনেকৈ ভাবিছে যিহেতু এই সময়তে মানুহে বৰ হুলস্থুল লগাইছে, এই সময়তে কবিতাটো মোৰ কবিতাটো ওলাব, ভুৱা অনুভূতি বহুত ক্ষেত্ৰত এই তেনেকুৱা। সেই বিষয়বস্তুটোক লৈ কেইটামান কবিতা আপোনাৰ চালনিৰে চালি পেলাই আপুনি প্ৰকাশ কৰিছিলে, ওলাইছিল, কিন্তু ভুৱাটো ধৰিব পাৰোঁ, ধৰিব পাৰোঁ, কাৰণ মই নিজে লিখক হিচাপে জানো নহয় কোনখিনি কোনে কি পাকি দিছে কি হৈছে। ছাৰ মানে মই আপোনাক ক'ব খুজিছোঁ, আপুনি যিকেইগৰাকীৰ উদাহৰণ দিলে, ইন্দিৰা গান্ধীৰ কথা ক'লে, মহাশ্বেতাৰ কথা ক'লে, অৰূপা পতংগীয়া বাইদেউৰ কথা ক'লে, নিশ্চয়কৈ ক'ব লাগিব তেওঁলোক যথেষ্ট দক্ষ লেখিকা। কিন্তু মই এই সৰ্বসাধাৰণ মানুহৰ যিটো আবেগ, নাৰী এটা আবেগ বেছি বুলি যে কয়, এই সাধাৰণ লেখিকাবিলাকৰ ক্ষেত্ৰত এইটো প্ৰতিফলন হয় নেকি বাৰু, আপুনি নাভাবে তেনেকৈ ছাৰ? তেনেকৈ নাভাবোঁ, কাৰণ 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 গল্পত এটা গল্পৰ নিজস্ব এটা গতি আছে, উপন্যাসৰ নিজস্ব এটা গতি আছে, আৰু সেই তেওঁলোকে যিটো ঘটনা চৰিত্ৰাংকন এইবিলাকত আনৰ কথাহে কয়, তাত আবেগৰ কি কথাটো আছে, আনৰ কথাহে কয়, তেওঁতো নিজৰ আত্মজীৱনী লেখা নাই, দেখা নাই। আচ্ছা আজিকালি ছাৰ সাহিত্যৰ ধাৰাৰ বিষয়ে আৰু অকণমান কথা পাতোঁ, ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা তেখেতৰ যি বুঢ়ীয়াই সাধু, ককাদেউতা, নাতি ল'ৰা অতি জনপ্ৰিয়, সকলোৱে ঘৰে ঘৰে এইটো মানে হাতত তুলি দিয়ে ল'ৰা ছোৱালীক। কিন্তু মই তাত এটা বস্তু মন কৰিছোঁ, তেখেতে মাহী মাকৰ বিষয়টো লৈ সেই সময়ত বৰ বেছিকৈ লিখিছিলে, কিন্তু আজিৰ যিটো যি মাহী মাক তাৰ প্ৰাসংগিকতাক লৈ পেলাই আপুনি কি ক'ব? কিছুমান মানুহ অকণমান ক্ষুণ্ণ হৈছে, মাহী মাক নাইকিয়া হৈছে নাই, আগৰ মানুহবিলাকে বিয়া কৰিব পাৰে, দুগৰাকী বিয়া কৰিব পাৰে, তিনিগৰাকীও আছে, এতিয়াতো নোৱাৰে, আৰু যিবিলাক মানুহে পাৰে লিগেলি, যিবিলাকৰ চাকৰি বাকৰি নাই, গাঁৱৰ এজন খেতিয়ক যেনিবা, সিও আচলতে বিয়া নকৰে, সেইকাৰণে মাহী মাকৰ প্ৰব্লেমটো সমস্যাটো আজিকালি নাই, কিন্তু পত্নীৰ সমস্যাও নাই, মাহী মাকৰ সমস্যাও নাই। মানে এই শ্ৰেণীক আপুনি কেনেকৈ ক'ব, ধৰি লওক দ্বিতীয় বিবাহ কৰে কিছুমানে, কিছুমানে যে কৰে কিবা এটা ধৰি লওক সংসাৰত অকণমান জ্যোতি পঢ়িলে ঢুকালে তাৰপিছত কৰিলে, বা কোনোবা এনেকুৱা ধৰণৰ সমাজত যিবিলাক শুনে, কোনোবা এগৰাকী বেলেগত থাকে, এগৰাকী বোলে কিবা কিবি কাজে পেচাল, সেইটো আহিবই, সেইটো সেইটোতো সাধাৰণতে আহিব, সাধাৰণ আহিব, দুগৰাকী মানুহৰ ভিতৰত প্ৰতিদ্বন্দ্বিতা হ'বই হ'বই। আৰু এনেকুৱা মাহী মাকো আছে
যি মানুহ মাহীমাকে মানে ইগৰাকী মানুহৰ ল'ৰা ছোৱালীবিলাককে নিজৰ বুলি ভাবে হয়, মই এনেকুৱা ঘটনাও দেখিছোঁ, তেনেকুৱা ঘটনা দেখিছোঁ, আচলতে মাকতকৈ মাহীমাকে এটাক ভাল পায়। সেইটো মানে সামাজিক ব্যাধিটো আচলতে উপস্থাপন কৰিছিলে লক্ষ্মীনাথ বেজবৰুৱাই। মানুহৰ মানুহৰ এইটো এটা সংঘাত হৈ সেই সংঘাতৰ ফলতে মাহীমাকক বেয়া পাব আৰু ইতিমধ্যে সেই মানে সেইটো সাধাৰণ মানুহৰ মানুহৰ মৌল প্ৰবৃত্তিৰ ভিতৰত যেনেকে খং ৰাগ ইত্যাদি যেনেকুৱা আছে, আনক হিংসা কৰাটো মানুহৰ প্ৰবৃত্তি, সেই প্ৰবৃত্তিৰ ভিতৰতে পৰে। হয়, আৰু এটা কথা আছে, অনুবাদ সাহিত্যৰ ক্ষেত্ৰত আমাৰ এতিয়া ৰাজ্য কেনেকুৱা বুলি ভাবে? মই ভাবিছোঁ এটাতকৈ পৃথিৱীৰ এটা ভাৰতীয় যিমানবিলাক ভাষা আছে গোটেই ভাষাৰ ভিতৰত মালায়াম ভাষাতেই মানে অনুবাদ আটাইতকৈ বেছি হয়, বেছি হয়। আৰু আৰু মালায়াম সাহিত্যই বোধ কৰোঁ গোটেই ভাৰতবৰ্ষত বৰ্তমান শ্ৰেষ্ঠ সাহিত্য, সেইটো মই ভাবি চিন্তি কৈছোঁ কথাটো, কিন্তু মই নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা এইটো বৰ তাৎপৰ্যপূৰ্ণ। কিন্তু মালায়াম সাহিত্যত আৰু উৰিয়া ভাষা উৰিয়া ভাষাৰ তুলনাত অসমীয়া আৰু অসমীয়া ভাষাৰ অনুবাদ সাহিত্য তেনেকৈ গঢ়ি উঠা নাই বুলিয়েই ক'ব পাৰি, হয়নে? আৰু এটা কথা, আমাৰ মানুহখিনিয়ে সেই ডাঙৰ ডাঙৰ উপন্যাস তলস্তৰ হেৰি সেইখন তাত বিপণনৰ কথা আছে, সেইখনত কিমান খৰচ হ'ব ইত্যাদি হৈছে। সেইকাৰণে এই দিনেশ গোস্বামী এটা ডাঙৰ কাম কৰিছে, পৃথিৱীৰ যিমানবিলাক ক্লাছিক আছে 100খন ক্লাছিক তেওঁ নিজে পঢ়ি পঢ়ি সৰু সৰুকৈ উলিয়াইছে 100খন ক্লাছিক, সেইটো অনুবাদ নহ'লেও সেইটো ডাঙৰ এটা অৱদান। শৰাইঘাট প্ৰেছে উলিয়াইছে 100খন খাইছে অনুবাদ, হেৰি হয়তো তেওঁ যদি ৱাৰ এণ্ড পিচো কৰিছে, ৱাৰ এণ্ড পিচো হয়তো সৰু হৈছে। সেইফালৰ পৰা বিশ্ব সাহিত্যক বিশ্ব সাহিত্যৰ এটা খবৰ আমাক দিছে, তথ্য দিছে সেইখন। কিন্তু তেনেকৈ অনুবাদ সাহিত্য অসমত বৰ্তমান মানুহৰ অসমীয়া মানুহৰ এটা ভাল কথা হৈছে কি, ডাঙৰ ডাঙৰ কিতাপ পঢ়া হৈছে, ডাঙৰ ডাঙৰ কিতাপ এতিয়া ডাঙৰ ডাঙৰ কিতাপ এতিয়া অসমীয়ালৈ অনুবাদ হৈছে, অনুবাদ হৈছে। আনকি অলপতে শংখ নীনাদ বুলি মই এখন কিতাপ উন্মোচন কৰিছিলোঁ, বাংলাদেশী এগৰাকী নাৰী তেওঁৰ উপন্যাস, সেই উপন্যাস সেইখন উপন্যাস হেৰি কোনোবাই অনুবাদ কৰিছে, খুব চলিছে। কাৰণ ইমান বাংলাদেশৰ লগত আমাৰ বহুত কথা মিল আছে, কিন্তু দেখিছে যে তেওঁৰ দৃষ্টিভংগীৰে জীৱনত যিটো চাইছে আমি চোৱা নাই, আৰু বহুত ৰকম ভাল। সেইদৰে এনেকৈ মাৰাঠী ভাষাৰ কেইখনমান ভাল কিতাপ ট্ৰেঞ্চলেশ্যন হৈছে, ইংৰাজী ভাষাৰ হৈছে, কিন্তু কিছুমান কিতাপ হয়তো ট্ৰেঞ্চলেশ্যন হোৱা নাই, দিগদাৰ হৈছে। এতিয়া ছাৰ তুৰ্গেনেৱৰ তেওঁ তেখেতৰ আছিলে দ্য ফাৰ্ষ্ট লাভ, সেইখন কিতাপো বহুত গুৰুত্বপূৰ্ণ কিতাপ। এনেকুৱা ধৰণৰ কিতাপবিলাক ছাৰ কিছু কিছু হৈছে, কিন্তু তাৰ কোনো প্লেন মতে হোৱা নাই, প্লেন মতে হোৱা নাই, কিছু কিছু হৈছে, কিছু কিছু হৈছে, অনুবাদ কেনেকৈ ক'ব নোৱাৰি, অনুবাদ কেনেকৈ তাকো ইংৰাজী পৰাহে কৰিছে, বেলেগ বেলেগ তাকো ইংৰাজী পৰাহে কৰিছে, কেনেকৈ হৈছেতো ক'ব নোৱাৰি, কিন্তু ভাল অনুবাদক কিন্তু বহুত আছে দেই অসমত, অসম ভাল অনুবাদ কেইজনমান সৃষ্টি হৈছে, খুব ভাল অনুবাদক, তেওঁলোকে মানে এনেকুৱা অনুবাদ কৰিব জানে যে ক'তো উজুতি খাব নালাগে। যেনে এটা এজনৰ নাম ভুৱন বৰা, এজনৰ নাম সুৰেণ তালুকদাৰ, এনেকৈ কেইজনমান খুব ভাল। আৰু বাৰু আমিয়েই যথেষ্ট ভাৰতীয় বিভিন্ন ভাষাৰ যথেষ্ট গল্প কিন্তু আমি আমি অসমীয়া অনুবাদ আমি আমি আমাৰ গৰিয়সী বুলি যিখন আলোচনী আমি সম্পাদন কৰোঁ তাত আমি কৰিছোঁ। কিন্তু কিছুমান অনুবাদক ভাল অনুবাদক এতিয়া অসম ভাৰত চৰকাৰে অনুবাদৰ ওপৰত যথেষ্ট প্ৰাধান্য দিছে, প্ৰায় 5 কোটি টকাৰ এখন প্লেন বুঝছেনে, তাকে বিখ্যাত এজন কবি শশীদানন্দন, সেই শশীদানন্দনে কৰিছে অনুবাদৰ ওপৰত। আজিকালি ইভিন PhD থিচিছ হৈছে অনুবাদৰ ওপৰত, ভাল অনুবাদ কেনেকৈ হ'বলৈ যথেষ্ট কৌশল টৌশল হৈছে এইবিলাকৰ ওপৰত আকৌ হেৰি কৰ্মশালা হৈছে, অনুবাদটো ডাঙৰ কাম দিছে, ভাৰতবৰ্ষ চৰকাৰে যোগ দিছে। আৰু এইফালৰ পৰা চাব গ'লে সাহিত্যৰ কাৰণে বহুত ভালেমান কিতাপ
অনুবাদ কৰিছে নহয়, কিন্তু সেই সাহিত্যময় যোগেদি অসমীয়া ভাষাটো কিন্তু যথেষ্ট কিতাপ অনুবাদ হৈছে হৈছে ভাল কিতাপ হৈছে। বিভিন্ন ভাষাবিলাক বিভিন্ন এতিয়া ধৰি লওক আমাৰ ইংৰাজীৰ পৰাই বেছি অনুবাদ হয়, কিন্তু বিভিন্ন মানে আমাৰ ভাষাবিলাকৰ যদি এটা কৰ্মশালা পতা হয় বা ভাষা শিকোৱাৰ যদি কিবা এটা কৰা যায়, তেওঁলোকক যদি প্ৰশিক্ষণ দিয়া হয় ইটো ভাষাৰ লগত ইখন দেশৰ লগত সিখন কৰা নাই, কিয় এইটো মানে এতিয়া ধৰক মোৰ এখন কিতাপ গঙাই শ্ৰেণী বাকী ভাৰতৰ 14টা ভাষাত আছে কিতাপখন, এতিয়াও চলি আছে। তেওঁলোকৰ কথা হৈছে প্ৰথমতে কিতাপখন সেই কিতাপখন ইংলিছ বা হিন্দী লৈ হ'ব, আনবিলাক ভাষা লৈ যায় হিন্দীৰ পৰা আনবিলাক ভাষা গুচি যায় গুচি যায়। সেইকাৰণে গোটেই পলিচিটো হৈছে হয় হিন্দী ইংলিছ বা হিন্দীত হ'ব লাগিব, আৰু ইংলিছতো সব কিতাপ পোৱাই যায় পোৱাই যায়। তাৰমানে প্ৰথমতে আমাৰ ইংৰাজীলৈ অনুবাদ কৰাৰ পিছতে হিন্দী হ'ব পাৰে, বেলেগ বেলেগ তেওঁলোকৰ মানে ৰাজ্য ভাষাবিলাকলৈ হ'ব পাৰিব। কাৰণ কিয় মই ক'ব পাৰো মোৰ পাতালভৰি বুলি উপন্যাসখন যিখন আছে সেইখনৰ ইংলিছ নাই, সেইখন হিন্দী আছে, কিন্তু আন যিকেইটা ভাষালৈ গৈছে উৰিয়া উৰিয়া গৈছে আৰু বাংলা ভাষা মৈথিলী ভাষা কি কি কিতাপ অনুবাদ হ'ব লাগে তাৰ এটা প্লেন থকা উচিত, প্লেন থকা উচিত সেই কথাটোকে প্লেন থকা উচিত, আৰু চব কথা চব গোটেইবিলাক অনুবাদ কৰাটো কামত নাহে। কিন্তু মই এটাকৈ জনা কথা কি, যিসকল মানুহে পৃথিৱীৰ ইতিহাসত নতুন এটা ধাৰাৰ সৃষ্টি কৰিছে সেই মানুহবিলাকৰ কিতাপ কিন্তু অসমীয়া ভাষাত নাই, যেনে গেব্ৰিয়েল মাৰ্কাইজ মাৰ্কুইজৰ নাই, তেওঁলোকে নতুন চালমান ৰাশদি নাই, চালমান ৰাশদি নতুন ধাৰাৰ সৃষ্টি কৰিছে, বৰ্তমান মডাৰ্ণ লিটাৰেচাৰ বুলিয়ে তেওঁলোক দুজনকে বুজা যায়, সেইবিলাকো কৰা নাই। এইবিলাক নহ'লে যে কেৱল যিবিলাক মানুহে অসমীয়া কিতাপ পঢ়ে তেতিয়া মডাৰ্ণ লিটাৰেচাৰ কি বস্তু তেওঁলোকে নাজানিব পাৰে, নাজানিব পাৰে। ছাৰ শিশু সাহিত্যৰ ক্ষেত্ৰত এইটো আমাৰ কিবা স্কুল কেনেকুৱা ধৰণৰ উদ্যোগ ল'ব পাৰিব? শিশু সাহিত্যৰ কাৰণে আমাৰ একো হেভা নাই, কিয় ক'বনে শিশু সাহিত্যৰ কিবা কিতাপ মই যিটো বুজো কিছুমান কিতাপ মানে মানুহৰ জীৱনী আছে সেইটো বৰ ক্ৰিয়েটিভ কথা নহয়, সেইটো কোনো সৃষ্টিমূলক কথা নহয় দেই, আৰু কিছুমান কবিতা আছে কবিতাখিনি সৃষ্টি আছে, কিন্তু উপন্যাস শিশুৰ কাৰণে শিশুৰ উপযোগী কিতাপ ওলোৱা নাই নহয়। বঙালী ধৰক আজি সুনীল গংগোপাধ্যায়ে 200খন উপন্যাস লিখিছে, 220খন 20খন কিন্তু আৰু সত্যজিৎ ৰায় কৈছে কি, সত্যজিত কৈছে যে মই যেতিয়া চলচ্চিত্ৰ কৰোঁ চলচ্চিত্ৰৰ পৰা মোৰ বিশেষ আয় নহয়, মই চলোঁ মোৰ 5খন 6খন যে উপন্যাস আছে শিশুৰ কাৰণে সেইখিনিৰ কাৰণেই মই চলোঁ হয়। সেইকাৰণে মই কওঁ যে শিশুৰ মই ক'বলৈ পাৰোঁ অতি বেছি 3-4খনমান উপন্যাস হয়তো আছে, কিন্তু তাৰ সলনি দিয়ে আপুনি উপন্যাস হ'ব 5খন হ'ব লাগিছিল, হয়নে 5খন হ'ব লাগিছিল নিশ্চয়। আৰু বেংগলৰ প্ৰায়বিলাক মানে উপন্যাসিকে কিন্তু শিশু সাহিত্য শিশু উপন্যাস লৈ চাকৰি কৰিব পাৰে আমাৰ হয় কি আমাৰ উপন্যাসত ধৰক মই যদি উপন্যাস লিখোঁ কিন্তু মই শিশু লিখিব নোৱাৰোঁ, মই নিজে জানো যে মই লিখিব নোৱাৰোঁ, আমাৰ যিখিনি লিখিব পাৰে সেই তেওঁলোকে লিখা উচিত আছিল। ছাৰ আপুনি এই অনুষ্ঠানৰ মাজে ক'ব নেকি যে গৰিয়সীত আপুনি এনেকে ধাৰাবাহিক ৰূপত প্ৰকাশ কৰিব যদি উপযুক্ত যদি শিশুৰ কাৰণে নহয়, ঠিকেই কৈছে ছাৰ। এতিয়া শিশুৰ কাৰণে মেগাজিন কেইখনমান ওলাইছে ওলাইছে নহয় 12-18 আৰু আছে আমাৰ এই শান্তনু তামুলীৰ সেইখন আছে, সেইখন সিহঁতে পাৰিব পাৰে। আৰু শিশু খাদ্য নহ'লে কিন্তু বৰ দিগদাৰ, কিয় হ'ব পাৰে এই আমাৰ শিশুবিলাকক বা আমাৰ চেমনীয়াসকলক টিভিৰ ওচৰৰ পৰা আনিবৰ কাৰণে শিশু খাদ্যৰ যথেষ্ট দৰকাৰ, যেনে জি কে ৰাউলিঙে যে সেইটো এই চিৰিজটো উলিয়ালে সেই চিৰিজটোৰ কাৰণে বহুত ল'ৰা ছোৱালী টিভিৰ ওচৰৰ পৰা গুচি আহিল, গুচি আহিল, আৰু এইবিলাক ইমানেই বিক্ৰী হয় জি কে ৰাউলিঙৰ যিটো হেৰি জি কে ৰাউলিঙৰ যিটো উপাৰ্জন ইংলেণ্ডৰ ৰাণীতকৈ বেছি, হেৰি পটাৰ সৃষ্টি কৰিছে তেওঁ
আমার তেনেকুৱা মানুহ লাগে, তেতিয়াহে আনিব পাৰি। তেওঁ হেৰিয়ে জি কে প্লাউলিঙে প্ৰমাণ কৰি দিলে যে কাগজৰ কিতাপৰ শক্তি হেৰিয়াতকৈ বেছি, বৈদ্যুতিক মিডিয়ামৰ মাধ্যমতকৈ বেছি প্ৰমাণ কৰিছে। আমাৰ শিশু সাহিত্যৰ অত্যন্ত দৰকাৰ, কিন্তু শিশু সাহিত্যই আটাইতকৈ চহকী নহয় আমাৰ যেনে বাংলা সাহিত্যত শিশু সাহিত্য যথেষ্ট শক্তিশালী আছিল। সত্যজিৎ ৰায়ৰ নিচিনা মানুহে লিখিছিল, তেওঁলোকে সত্যজিৎ ৰায় আনকি শিশুৰ কাৰণে আলোচনীও তেওঁ প্ৰকাশ কৰিছিল। এতিয়া চুপ তাৰা বুলি এখন খুব ভাল শিশুৰ কাৰণে বস্তু আছিল। কিন্তু এই যে গোটেই খেলি মেলি লাগি গ'ল নহয় মাজতে, এই আমাৰ জাতীয় জীৱনত ইংৰাজী ভাষাৰ যিটো আগ্ৰাসন, সেই আগ্ৰাসনে কিন্তু এতিয়া বহুত মানুহে ইংৰাজী পঢ়িলে, কিন্তু আমাৰ এটা জেনেৰেশ্যনৰ এটা নতুন জেনেৰেশ্যনৰ এটা বাহুল অংশই মানে নিজৰ মাতৃভাষা নাজানে, সেইকাৰণে মাতৃ শিশু সাহিত্য গঢ় লোৱাৰ অন্তৰাই সেই এটা গোটেই মাতৃভাষা নাজানে, সেইটো গোটেইবিলাক গোটেইবিলাক হেৰি হৈছে ৰাজ্যতে সেইটো হৈছে। কিন্তু এই বস্তুটো আমাৰ নিচিনা হোৱা নাই, কাৰণ সিহঁতে তেওঁলোকৰ মই জানো যে উৰিয়া ভাষা, বংগ ভাষা, তাৰপাছতে মালয়ালম ভাষা, এইবিলাকত এই তেওঁলোকক দুয়োটা ভাষাতে ল'ৰা ছোৱালীবিলাকক দুয়োটা ভাষাতে হেৰি কৰি আৰু ইংলিছ মিডিয়াম স্কুল থাকোঁতে, তাৰপৰা ইংলিছ মিডিয়ামৰ ইংলিছ ইংৰাজী মিডিয়ামৰ বিদ্যালয়ৰ লগত যুঁজ দিব পৰা মাতৃভাষাৰ বিদ্যালয়বিলাকৰ ডাঙৰ এটা অন্তঃগাঁথনি আছে, আন্তঃগাঁথনি আছে, সেইটোৱে কিন্তু আমাৰ নিচিনা অৱস্থা কৰা নাই। এনেই দিল্লীতে দিল্লীতে যেতিয়া কেজৰিৱাল যেতিয়া মুখ্যমন্ত্ৰী হ'ল, তেওঁ গোটেই চৰকাৰী যিবিলাক বিদ্যালয় আছে সেই বিদ্যালয়বিলাকৰ অন্তঃগাঁথনি হেৰি কৰি দিলে, একেবাৰে শক্তিশালী কৰি দিলে। তিনি বছৰৰ পাছত অন্তঃগাঁথনি শেষ হ'ল, শেষ হোৱাৰ পাছত তাৰপাছত দেখিলে যে চৰকাৰী মাতৃভাষাত শিকোৱা চৰকাৰী যিবিলাক বিদ্যালয়বিলাকৰ অৱস্থা মানে এইবিলাক ইংৰাজী মাধ্যমৰ বিদ্যালয়তকৈ ভাল আছিল, আৰু পৰীক্ষাত এই মাতৃভাষাৰ ল'ৰাবিলাকে ভাল হৈ গৈছিল। মই এই কথা লিখিছোঁ এটাই, তেওঁ নিজে এটা মানে প্ৰবন্ধ লিখিছিল টাইমছ অফ ইণ্ডিয়াত, সেইটো পৰা মই লিখিছিলোঁ। শিশুক পঢ়িবৰ কাৰণে যিবিলাক প্ৰাথমিক স্কুল, প্ৰাথমিক স্কুল হাজাৰ হাজাৰ মাহেকত বছৰেকত কেইবা হাজাৰ শিশু লোপ হৈ গৈছে, সেইটোৱেই যদি আমাৰ মানুহে ভাবা নাই, এইটো কথা ক'ত ভাবিব? তাৰ পাছতে ভাবিব, এইটো কথা ভাবিব, পাছতে ভাবিব, পাছতে ভাবিব, এইটো কথা নহ'ব নহয়, তেওঁলোকে নহ'ব। এইটো জাতীয় এনেই চিঞৰ বাখৰ কৰি থাকিলে নহ'লে, আচলতে ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ভাল নহয় কৰিব নোৱাৰে, নিশ্চয় সেইটোৱেই মেইন কথা বুলি ময়ো ভাবোঁ ছাৰ, সেইটোৱেই প্ৰথম কথা। মই এটাকৈ বেলেগ লাগে যিটো একেবাৰে অসমীয়া মানুহৰ জেগা, পুৰণি গুদাম কলিয়াবৰ তলিয়াবৰ গোটেই অসমীয়া মানুহ নহয়, তাত তাত প্ৰাথমিক স্কুলবিলাক বন্ধ হৈ গৈছে। মোৰ নিজৰ গাঁৱত যিখন হায়াৰ ছেকেণ্ডেৰী স্কুল বহুত কলেজতকৈ ভাল, চব সুবিধা থকা স্বত্তেও তাত ল'ৰা ছোৱালী কমি গৈ আছে, ইংৰাজী গৈছে। আৰু এটা কি তাৰ মূলতে হ'ল কি, শিক্ষা ব্যৱস্থাটো হয় তাৰ মূলতে হ'ল কি, আমাৰ অভিভাৱক কিছুমান এনেকুৱা কিছুমান অভিভাৱক ওলাইছে তেনেকুৱা ভাবিছে যে অসমীয়া ভাষাত শিক্ষা লাভ কৰি একো লাভ নাই তেওঁলোকৰ ল'ৰা ছোৱালী, এনেকুুা এটা ভাৱ হৈছে। ছাৰ এটা বেলেগ প্ৰসংগলৈ আহোঁ, আমাৰ এতিয়া সামাজিক ব্যাধি কিছুমান হৈছে অন্ধবিশ্বাস, অন্ধবিশ্বাস আমাৰ শিক্ষাৰ ইমান শিক্ষাৰ মাত্ৰাটো বাঢ়িছে, কিন্তু তাৰ বিপৰীতে আকৌ অন্ধবিশ্বাস সিমানেই বাঢ়িছে। গতিকে এই অন্ধবিশ্বাসৰ নিৰ্মূল কৰিবৰ কাৰণে সাহিত্যই কিখিনি অৱদান আগবঢ়াব পাৰিছে সেইটোও অকণমান মানে ভাবিবলগীয়া কথা বুলি ভাবোঁ। অন্ধবিশ্বাসৰ ধৰি লওক ডাইনী হত্যা আৰু কিছুমান বস্তু, এতিয়া বাল্য বিবাহ, এইবিলাকতে প্ৰবন্ধ যিমান ওলাইছে ঠিক তেনেকৈ দেখোন গল্পৰ সংখ্যাটো কমি আছে বুলি আপুনি ভাবে নেকি? সেইটো লিখিছে নাই মই ক'ব নোৱাৰোঁ, কিন্তু এইটো সাধাৰণতে এই গ্ৰামাঞ্চলত হৈছে। আৰু তাতকৈ ডাঙৰ কথা কি, বৰ্তমান আমি যেতিয়া লিখা আৰম্ভ কৰিছিলোঁ, মই লিখনি মোৰ প্ৰায় শতকৰা 50 ভাগতকৈ বেছি মই গাঁৱৰ কথাই লিখিছিলোঁ, যে গাঁৱৰ গল্প চল্প লিখা মানুহ নাইকিয়া হৈছে, প্ৰায়বিলাক নাইকিয়া হৈছে। আৰু দ্বিতীয়তে হৈছে কি, ডাইনীটো
আমাৰ অসমীয়া সমাজত অসমীয়া মানুহ কোৱাসকলে যিটো হৈছে তাৰ সলনি এইটো বস্তু আচলতে জনজাতীয়সকলৰ মাজত বেছি বেছিকৈ হৈছে বেছি হৈছে তথাপি সেইটো প্ৰবলেম নহ'ব কেনেকৈ মই এতিয়ালৈকেতো তেনেকৈ সেইসময়তে কোনোবাই যদি গল্প লিখিছে সেইটো হোৱা নাই গল্প আচলতে দেখা হোৱাই নাই হোৱা নাই কিন্তু অন্যবিলাক কুসংস্কাৰ অন্যবিলাক কুসংস্কাৰ লিখিছে লখিমী বেজতকৈ কোনো ভালকৈ লিখিব পৰা নাই এতিয়ালৈকে অসমীয়া মানুহৰ কুসংস্কাৰ অসমীয়া বেয়া বস্তু যত যি আছে লক্ষ্মীনাথ বেজবৰুৱাই কোনো লেখা নাই নে আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ সমাজখন সেইটো বহুক্ষেত্ৰত নাই এতিয়া নাই নাই কিন্তু সেইফালৰ পৰা লক্ষ্মীনাথ বেজবৰুৱাৰ সেই সমস্যাবিলাক সেইবিলাক নাই আজিকালি মই যি দেখিছোঁ যিটো বৰ্তমান যিটো জেনেৰেশ্যন বৰ্তমান নতুন প্ৰজন্ম নতুন প্ৰজন্মৰ কিছুমান কথা খুব ভাল গুণ আছে সিহঁতৰ প্ৰথম কৈছে তেওঁলোকে সাম্প্ৰদায়িক মনোবুদ্ধিটো একেবাৰে নাই একেবাৰে নাই নতুন জেনেৰেশ্যনটো তেতিয়া হৈছে নতুন জেনেৰেশ্যনটো বহুত ক্ষেত্ৰত সমাজৰ কুসংস্কাৰৰ পৰা উদ্ধত গাঁৱতো সেইটো হৈছে কাৰণ গাঁৱত যিমানেই মানে গাঁৱৰ লগত যাতায়াতৰ ব্যৱস্থা সংযোগ যিমানেই বাঢ়িছে গাঁৱৰ মানুহবিলাকো গাঁৱৰ মানুহবিলাকো সেইবিলাক বস্তু লাহে লাহে নাইকিয়া হৈছে এতিয়া আমাৰ সমাজৰ প্ৰধান ব্যাধি হ'ল কথা হৈছে কিছু নৈতিকতাৰ অৱক্ষয় এইটো ডাঙৰ ব্যাধি দ্বিতীয় ব্যাধি হ'ল আমাৰ কিছুমান প্ৰমূল্য আছিল সেই প্ৰমূল্যবিলাক নষ্ট হৈছে ভাল প্ৰমূল্য কিছুমান নষ্ট হৈছে তৃতীয় হৈছে কি মানুহৰ লগত মানুহৰ যিটো মানৱিক সম্পৰ্ক সেই সম্পৰ্কটো নাইকিয়া হৈছে এই তিনিটাই ডাঙৰ প্ৰব্লেম আৰু আটাইতকৈ ডাঙৰ প্ৰব্লেম হৈছে জাতীয় জীৱনত ভ্ৰষ্টাচাৰ হা এতিয়া সাহিত্যই যদি সমাজক পৰিৱৰ্তন কৰিব পৰা ক্ষমতা আছে সাহিত্য যদি কিবা কৰিব খোজে এই চাৰিটাৰ ওপৰতে আমাৰ সাহিত্য থকা উচিত একেটা বিষয় হিচাপে বৰ্তমান সমাজৰ ব্যাধি আছে আটাইতকৈ দেখা আনবিলাক ৰাজ্যত হিন্দু আৰু মুছলমানৰ সিহঁতৰ বহুত গণ্ডগোল অসমত সেইটো নাই অসমত কাষ্ট চিষ্টেম নাই কাষ্ট চিষ্টেমৰ বৰ ৰিজিড নহয় সেইটো কিহৰ কাৰণে শংকৰদেৱৰ কাৰণে কিন্তু চাওক কিছুমান সাহিত্য বহুত সৃষ্টি হৈছে এতিয়া চাওক ফাগুন মাহ এই ফাগুন মাহত কিছুমান এই আপুনি কোৱা নিচিনাই হ'ব কবিতাৰ যে আপুনি এটা যিটো উচিত মাত্ৰাত কবিতাটো হোৱা নাই গুণগত মানটো আপুনি চাগে কম বুলি ক'ব এনেকুৱা ধৰণৰ কিন্তু কবিতা কিছুমান সৃষ্টি হৈছে চবেই লিখিছে এই যে লিখাৰ যিটো মনোবৃত্তি যিটো মানসিকতা এইটো এটা যেনেকুৱা পৰ্যায়লৈ নাযাওক এটা সুস্থ মানসিকতা বুলিয়েই ক'ব লাগিব নহয় জানো ফাগুন বুলি ক'লে কথা এটা হয় কি বিষয়বস্তুটো বৰ ডাঙৰ কথা নহয় দেই আটাইতকৈ আচলতে তেওঁ আচলতে কবিতা হৈছে নাই সেইটো ডাঙৰ কথা সেইটো ডাঙৰ কথা মানে তেওঁৰ আচলতে সেইটো অনুভৱ কৰিছে নাই অনুভৱটোৱে সাহিত্য হ'ল কবিতাত হয় এই মই আটাইতকৈ ডাঙৰ নামঘোষাৰ কথা কৈছো নামঘোষাৰ ধৰ্ম সম্বন্ধে একো নতুন কথা কোৱা নাই তেওঁ কিন্তু নামঘোষাখন সাহিত্য কিয় সাহিত্য কিয় গোটেই অনুভৱটো অনুভৱৰ কাৰণে সাহিত্যটো ইমান ডাঙৰ আৱেগ আৱেগটোৱে ডাঙৰ কথা তেওঁ মানে চাৰিশ শ্লোক আনৰ পৰা আনি পেলাই নিজৰ অনুভূতিৰে বাকী ছশ শ্লোক লগ লগাইছে তাৰ ফলত গোটেই নামঘোষাৰ কথা কবিতা হৈ পৰিছে অনুভৱটো ডাঙৰ বস্তু সেই অনুভৱে কেতিয়াবা গল্পৰ দিশলৈ লৈ যায় কেতিয়াবা প্ৰবন্ধৰ দিশলৈ কেতিয়াবা কবিতাৰ দিশলৈ লৈ যায় এনেকুৱাও চাগে ভাবিছে আপুনি নহয় জানো ছাৰ এতিয়া আমাৰ মানে ভাষা গতিশীল আৰু সাহিত্যও আমাৰ পৰিৱৰ্তনশীল নহয় জানো মানুহৰ মানসিক যিটো আমাৰ স্তৰ সেইটো কেতিয়াবা সলনি হৈ যায় ইফালে সিফালে হৈ যায় আগৰ দিনে তেনেকুৱা নাই যিটো আপুনি অলপতে ক'লে যে লক্ষ্মীনাথ বেজবৰুৱাৰ কেই দিন এতিয়া নাই কিন্তু এই লক্ষ্মীনাথ বেজবৰুৱাক আমি সকলোৱে ভাল পাইছিলে তেওঁ ভাল পোৱা এটা অন্যতম গুণ হৈছে কি ৰম্য ৰচনা তেওঁ বৰ খুহুটীয়া কথাৰে বৰ ধুনীয়াকৈ লিখিছে কোনেও লিখিব পৰা নাই কিন্তু ছাৰ সেই ৰম্য ৰচনা আজিকালি ইমান কমি গৈছে আপুনি তিলক হাজৰিকাহঁত থাকোঁতে এই তিলক হাজৰিকা জ্ঞানেন শৰ্মা পাঠক তেনেকুৱা আছিল তাৰপিছত নাইকিয়া গ'ল আচলতে তাত খুহিদিয়া কথা আছে নাই খুহিদিয়া কথাৰ মানে একেবাৰে অসমীয়া সাহিত্যত বৰ্তমান নাই তিনিজন মানুহে মাত্ৰলৈকে তিনিজন চাৰিজনলৈকে হা এজন ভিংগেশ্বৰ শৰ্মা বিকাশ বৰুৱা আৰু এই ভদ্ৰ বৰাই লিখিছিলে ভদ্ৰ নাই এতিয়া টবিল হুছেন টবিল হুছেন আৰু কোনোবা এজন আছে এই কোনো নালাগে
কোনেও লিখে, কিন্তু কিছুমান আকৌ বস্তু সাহিত্য নহৈ পেলাই যায়, কেৱল কেৱল মানে সাংবাদিকতাৰ নিচিনা হৈছে কিছুমান বস্তু, সাহিত্য হোৱা নাই তেনেকৈ। বেংগ সাহিত্যটো হোৱা নাই, আগৰ শিৱৰাম চক্ৰৱৰ্তী যেনেকুৱা আছিল তেনেকুৱা এজন মানুহ ওলোৱা নাই, পৰশুৰামৰ নিচিনা মানুহ ওলোৱা নাই, কেতিয়াও ওলোৱা নাই, ক'ব নাই। কিন্তু বিশ্ব সাহিত্যত হৈছে, আছে, বিশ্ব সাহিত্যত আছে। ছাৰ কথাটো এনেকুৱা নেকি বাৰু, আপুনি এনেকুৱা বুলি ভাবেনে, মোৰ লগত সহমত হয়নে ক'বচোন ছাৰ। আগতে আমি কিছুমান কথা খুব ৰসিক কথা কিছুমান কওঁ, আমাৰ দুই একে কথা পাতিলে ৰসিক কথা কোৱা এজন মানুহ তাতো নাই, হয়নে নহয়? পিকনিকতে গ'ল আপুনি, বিয়াৰ বৰযাত্ৰী হিচাপে লওক, তাত এজন এজন মানুহ। কিন্তু আজিকালি দেখোন তেনেকুৱা যিজন মানুহ কমি গৈছে, হয়নে বাৰু? মানুহৰ লগত মানুহৰ যিটো সম্পৰ্ক একদম কমি গৈছে। অলপতে কৈছে, অলপতে আমি এখন বিকশ শিবিৰত বেংকৰ ডাঙৰ চাকৰি লোকজন আছিল ৰাইটাৰ, তেওঁ কৈছে যে আজিকালি এজন ৰাইটাৰে পাঁচটাতকৈ বেছি গল্প লিখিব নোৱাৰে ভাল, কিয় ক'বনে? সেই পাঁচটা গল্পত নিজৰ লগত সম্পৰ্ক আছে। কিন্তু মানুহটো এনেকুৱা যে এনেকুৱা এখন সমাজ, ইটোৰ লগত সিটো সম্পৰ্ক নাই কাৰণে সি সমাজৰ বিষয়ে একো নাজানে, একো নাজানে। সি নিজৰ কথা পাঁচটামান লিখিব, পাঁচটামান গল্প থাকিব। এইটো কিহৰ কাৰণে হৈছে? গ্লোবেলাইজেশ্যন, এই যে আমাৰ অৰ্থনীতিৰ যিটো হেৰি হৈছে, সেইটো সেইটোৱে মানুহক এনেকুৱা মানে সমাজৰ লগত বিচ্ছিন্ন কৰি ৰাখিছে মানুহক। কি কথা ডাঙৰ কাৰণ হ'ব পাৰে দেই। ছাৰ চুটি গল্পলৈ আহোঁ এতিয়া, মানে এতিয়া সেই বস্তুটো অসমীয়া ভাষাত এতিয়ালৈকে অনুভৱ হোৱা নাই, কিয়? আমাৰ এখন সমাজ আছে নে, আমাৰ সমাজ আছে 12টা মাহত 13টা পৰ্ব আছে, সেইবিলাকে সমাজৰ ইটোৰ লগত সেইটোৰ সম্পৰ্ক ৰখাত সহায় কৰিছে। আৰু আমি দুখীয়া মানুহ, সেই দুখীয়া মানুহ আমাৰ স্বপ্ন এটা আছে, আমি একো নেপালোঁ কাৰণে আমাৰ স্বপ্ন আছে, সেইকাৰণে এই স্বপ্নটো মানে ইটো ইজনৰ লগত সেইটো ভাল সম্পৰ্ক আছে, এতিয়াও আছে। অসমীয়া অসমীয়া সাহিত্য খুব ভাল সাহিত্য সৃষ্টি যথেষ্ট কৰিব কেতিয়াও আছে, যিটো ইউৰোপত নাই, ইউৰোপত মানুহবিলাকে চব পালে, চব পালে। সেইকাৰণে লেটিন আমেৰিকাই দুখীয়া দেশে যিমান ভাল সাহিত্য সৃষ্টি কৰিছে, পৃথিৱীত কোনেও কৰিব পৰা নাই।